চন্দ্ৰযান তৃতীয়ৰ ব্যাপক সফলতা চন্দ্ৰযান তৃতীয়ৰ জৰিয়তে ইছৰোৱে এটা সুকীয়া নিজৰ স্থান দখল কৰিবলৈ সক্ষম হৈছে বা স্পেচ এক্সপ্ল'ৰেশ্যনৰ ক্ষেত্ৰত এটা মাইলৰ খুঁটি স্থাপন কৰিবলৈ সক্ষম হৈছে। কিন্তু ইয়াৰ লগতে ইছৰোৰ যি পৰৱৰ্তী মিছন সেয়া হৈছে চন্দ্ৰযান চতুৰ্থ, চন্দ্ৰযান ফ'ৰ। এই চন্দ্ৰযান চতুৰ্থৰ ক্ষেত্ৰত ইছৰো কেনেকৈ সাজু হৈছে বা এই মিছনৰ বাবে ইছৰোৰ কি ডাঙৰ প্ৰত্যাহ্বান, ইছৰোৰ সন্মুখত এনেকুৱা কোনবোৰ প্ৰত্যাহ্বান আহিব আৰু ইছৰোৱে কেনেকুৱা ধৰণৰ কৌশলেৰে এই প্ৰত্যাহ্বান নেওচিব। ইতিমধ্যে চন্দ্ৰযান চতুৰ্থৰ কথা পোহৰলৈ আহিছে আৰু ইছৰোৱে ইতিমধ্যে এই পৰৱৰ্তী মিছনৰ বাবে কাম কৰিবলৈ আৰম্ভ কৰি দিছে। ইছৰোৰ মুৰব্বী এছ সোমনাথে তেওঁ শেহতীয়াকৈ মন্তব্য কৰিছে যে চন্দ্ৰযান চাৰিৰ ক্ষেত্ৰত এটা বিশেষ তেওঁলোকৰ যি উদ্দেশ্য সেয়া হ'ব ৰবটিক আৰ্মৰ ডেভেলপ কৰা বা ৰবটিক আৰ্মৰ জৰিয়তে চন্দ্ৰৰ এই মিছন চলোৱা, যি হ'ব অন্যতম এক ডাঙৰ প্ৰত্যাহ্বান। চন্দ্ৰযান তৃতীয়ৰ জৰিয়তে যি ধৰণৰ সফলতা ইছৰোৱে লাভ কৰিলে বা দেশে লাভ কৰিলে, ইয়াৰ পৰৱৰ্তী যি মিছন, আৰু কোৱা হৈছে যে অনাগত আৰু কেইবছৰমান লাগিব, হয়তো ছয় সাত বছৰৰ পিছতহে এই মিছন হ'বগৈ। কিন্তু এই মাজৰ সময়ছোৱাখিনিত ইছৰোৱে ডেভেলপ কৰিব লাগিব, তৈয়াৰ কৰিব লাগিব ৰবটিক আৰ্ম, আৰু এই ৰবটিক আৰ্মে চন্দ্ৰত বিশেষ এটা কাম কৰিব। চন্দ্ৰযান চাৰি বা চতুৰ্থ এই চন্দ্ৰ অভিযানৰ যি মূল লক্ষ্য সেয়া কেৱল চন্দ্ৰত লেণ্ডিং কৰোৱাই নহয়, যিধৰণে চন্দ্ৰযান তৃতীয়ৰ এক লেণ্ডাৰ আছিলে, এক ৰোভাৰ আছিলে, এই পৰৱৰ্তী মিছনত চন্দ্ৰত কেৱল লেণ্ড কৰাই নহয়, তাৰ পৰা ছেম্পল কালেকশ্যন কৰি, তাৰ পৰা চন্দ্ৰৰ মাটি সংগ্ৰহ কৰি সেই মাটি লৈ এই যানখন উভতিব পুনৰবাৰ ভাৰত অভিমুখে। তেনে পৰিপ্ৰেক্ষিতত ইয়াত প্ৰায় চাৰিটামান বিশেষ ষ্টেজ থাকিব। এই মিছনটোৰ বাবে তৈয়াৰ কৰিব লাগিব ৰবটিক আৰ্ম, যিহেতু ইয়াত ছেম্পল কালেকশ্যন হ'ব আৰু চন্দ্ৰৰ কিছু মাটি লৈ অনা হ'ব ঘূৰাই পৃথিৱীলৈ। তেনে পৰিপ্ৰেক্ষিতত বিভিন্ন কৌশল, এডভান্স টেকন'লজি ব্যৱহাৰ কৰিছে ইছৰোৱে আৰু তেনেকৈয়ে এই গোটেই কাম কাজখিনি আগুৱাই ইছৰোৱে লৈ গৈ আছে। পূৰ্বৰ চন্দ্ৰযান তৃতীয় মিছনৰ সৈতে এই চতুৰ্থটো মিছনৰ যদি সাদৃশ্য বা ক'ত পৃথক এইখিনি কথা যদি পতা যায়, পৰৱৰ্তী মিছনটোত আচলতে ইছৰো আৰু সতৰ্ক হ'ব লাগিব আৰু ইয়াত কিছু এডভান্স টেকন'লজিৰ প্ৰয়োজন হ'ব, কিয়নো ইছৰোৱে ইয়াত চন্দ্ৰৰ পৃষ্ঠত কেৱল যানখন অৱতৰণ কৰাই নহয়, তাৰ পৰা মাটি ছেম্পল সংগ্ৰহ কৰাৰ বাবে গোটেই জো জাও তাত কৰিব লাগিব আৰু তাৰ বাবে এই ৰবটিক আৰ্ম ডেভেলপ কৰাৰ পৰা আন আন কথাখিনি ইয়াত আহিব। ইয়াত ডকিঙৰ কথাও আহি পৰিব। ডকিং অৰ্থাৎ মহাকাশত দুখন স্পেচ ক্ৰাফ্টক একলগ কৰি কেনেকৈ এই কাম কাজবোৰ বা এটা সামঞ্জস্য স্থাপন কৰি কেনেকৈ সেই কাম কাজবোৰ কৰা, যিহেতু ইয়াত কেইবাটাও ষ্টেজ থাকিব, কেইবাটাও পৰ্যায় থাকিব। ইয়াত চন্দ্ৰযান চতুৰ্থৰ যি ৰোভাৰ সেয়া ডাঙৰ হ'ব, য'ত চন্দ্ৰযান তৃতীয় 30 কিলো ওজনৰ এটা ৰোভাৰ আছিল, প্ৰজ্ঞান ৰোভাৰ। প্ৰজ্ঞান ৰোভাৰ লেণ্ডাৰ বিক্ৰম এতিয়াও চন্দ্ৰৰ পৃষ্ঠত আছে। এই যি পৰৱৰ্তী মিছনৰ বাবে ৰোভাৰ থাকিব, সেই ৰোভাৰৰ আকাৰ ডাঙৰ হ'ব, ওজন বেছি হ'ব, প্ৰায় 350 কিলো ওজনৰ সেই ৰোভাৰ হ'ব। তাত এটা ডাঙৰ পাৰ্থক্য চন্দ্ৰযান তৃতীয় পূৰ্বৰ মিছনটো আৰু এই নতুন মিছনৰ কথা যদি কোৱা যায়। চন্দ্ৰযান চতুৰ্থৰ অন্যতম যি মূল উদ্দেশ্য সেয়া হৈছে যে উভতি আহিব, ৰি এণ্ট্ৰি মিছন এটাও থাকিব। ৰি এণ্ট্ৰি অৰ্থাৎ সেই ছেম্পল সংগ্ৰহ কৰি পৃথিৱীলৈ উভতাই অনা হ'ব যানখনক। তেনে পৰিপ্ৰেক্ষিতত বিভিন্ন দিশ চাই খুব লাহে ধীৰে আগবাঢ়িছে ইছৰো, কিন্তু গোটেই কাম কাজ ইতিমধ্যে চন্দ্ৰযান চতুৰ্থৰ বাবে আৰম্ভ হৈ গৈছে। এইখিনি কথা ইছৰোৰ মুৰব্বীগৰাকীয়ে কৈছে শেহতীয়াকৈ। কিন্তু লক্ষণীয় বিষয়টো হৈছে যে কেৱল এই মিছনটোৱে নহয়, পৰৱৰ্তী আন এটা ইছৰোৰ মিছন হৈছে ভাৰতীয় স্পেচ ষ্টেচন, ইণ্ডিয়ান স্পেচ ষ্টেচন। এয়া হ'ব ভাৰতীয় অন্তৰিক্ষ ষ্টেচন আৰু ইয়াত যিখিনি প্ৰয়োজনীয় সেই গোটেইখিনি টেকন'লজি কৌশল ব্যৱহাৰ কৰি এই গোটেই মিছনৰ বাবে লাহে লাহে সাজু হৈছে ইছৰো। মুঠৰ ওপৰত সন্মুখত ইছৰোৰ যি পৰিকল্পনা সেয়া বহু দীঘলীয়া আৰু বহু নতুন নতুন মিছন সাজু কৰিছে ইছৰোৱে।